রাজনীতি এড়িবলৈ সাজু কার্বি আংলং স্বায়ত্তশাসিত পরিষদর সিইএম তুলিরাম রংহাং, কিন্তু এটা শর্তত। তেওঁৰ বিৰুদ্ধে কংগ্ৰেছৰ বিৰোধী দলপতি নেতা দেবব্রত শইকীয়াই অনা 100 কোটি টকীয়া যি অভিযোগ আনিছে কেলেংকাৰীৰ, সেই অভিযোগৰ যদি তথ্য প্ৰমাণ দাখিল কৰিব পাৰে তেনেহলে ৰাজনীতি ত্যাগ কৰিব কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সিএম তুলিরাম ৰংহাঙে। বিগত কিছুদিন ধৰি 100 কোটি টকাৰ কেলেংকাৰী সংগঠিত হোৱা বুলি এক অভিযোগ উত্থাপন কৰি আহিছিল কংগ্ৰেছ দলৰ নেতা তথা বিৰোধী দলপতি দেবব্রত শইকীয়াই। লগতে এই কথাও কোৱা হৈছিল যে কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সিএম তুলিরাম ৰংহাঙৰ পত্নীৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ উলিয়াই 100 কোটি টকাৰ কেলেংকাৰী সংগঠিত কৰিছিল বুলি তেওঁ গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল। কিন্তু দিন বাগৰাৰ লগে লগে তুলিরাম ৰংহাঙে এই সম্পৰ্কত কোনো ধৰণৰ মন্তব্য কৰা নাছিল। শেহতীয়াকৈ মুখ খুলিছে কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সিএম তুলিরাম ৰংহাঙে। তেওঁ অভিযোগৰ বিপৰীতে তেওঁৰ প্ৰত্যাহ্বান জনাইছে যে যদিহে তেওঁৰ পত্নীৰ নামত কোনো ৱৰ্ক অৰ্ডাৰ উলিয়াইছে বুলি তেওঁ প্ৰমাণ কৰিব পাৰে দেবব্রত শইকীয়াই, তেনেহলে তেওঁ ৰাজনীতি এৰিব আৰু লগতে তেওঁ সামাজিক জীৱনো তেওঁ ত্যাগ কৰিব বুলি তেওঁ প্ৰত্যাহ্বান জনাইছে। তুলিরাম ৰংহাং ঘৈণীয়েকৰ যে ঠিকাদাৰ, মই আজি আপোনালোকৰ জৰিয়তে মই কৈছোঁ মোৰ ঘৈণীয়েকটোক ঠিকাদাৰ নহয়, যে মোৰ ঘৈণীয়েক নামত যদি 1 টকা মই যদি বকৰ্ডাৰ আছে মই ৰাজনীতি জীৱনৰ পৰা মই ঘৈণীয়াক লওঁ। যে CBI যদি ওপৰত আছে তাকো মই আদৰণি কৰিম, CBI দিয়াটো মোৰ কাৰণে মোৰ ৱেলকাম কৰিছোঁ, দিয়ক ইনকোৱাৰি হ'ব লাগে। আৰু যদি ইনকোৱাৰি কৰি পেলাই যদি কিবা তথ্য পায়, যদি মই যদি আত্মসাত কৰে আৰু তেওঁলোকৰ মোৰ ঘৈণীয়েকৰ তেতিয়া বহুত কৈ ওলাইছে, মোৰ ঘৈণীয়েকটো চাকৰিয়ে কৰে, মোৰ ঘৈণীয়েকটো কণ্ট্ৰেক্টৰ নহয়, তেওঁতো মোৰ ঘৈণীয়েকৰ নামত যদি 1 টকামান মই কৈছোঁ 1 টকামান যদি বকৰ্ডাৰ আছে মই ৰাজনীতি জীৱনৰ পৰা মই ত্যাগ কৰিম। আৰু এটা কথা তেওঁ উল্লেখ কৰিছে যে তেওঁৰ ভাতৃ ঠিকাদাৰ সেই কথা সকলোৱে জানে, কিন্তু তেওঁৰ পত্নী চাকৰি কৰে, গতিকে তেওঁৰ নামত এনেধৰণৰ যি অপবাদ বা মিছা অভিযোগ আনিছে বুলি তেওঁ উত্থাপন কৰিছে। লগতে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব, মানহানিৰ গোচৰ তৰিব দেবব্রত শইকীয়াৰ বিৰুদ্ধে, কাৰণ দেবব্রত শইকীয়াই তুলিরাম ৰংহাঙৰ মতে তেওঁ মিছা অপবাদ আনিছে, 100 কোটি টকাৰ কেলেংকাৰী সংঘটিত কৰা হৈছে বুলি, আৰু তেওঁৰ পত্নীকো এই ঘটনাত সাঙুৰ খুৱাইছে। গতিকে তুলিরাম ৰংহাঙে অৱশেষত প্ৰত্যাহ্বান জনাইছে দেবব্রত শইকীয়াক, যদিহে প্ৰমাণ আছে, তথ্য আছে তেনেকুৱা ধৰণৰ, বা তেওঁৰ পত্নীৰ নামত যদি ৱৰ্ক অৰ্ডাৰ উলিয়াইছে, উলিওৱাৰ কিবা যদি প্ৰমাণ আছে সেয়া দাখিল কৰিবলৈ তেওঁ ৰাজহুৱাভাৱে প্ৰত্যাহ্বান জনাইছে। কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে এইবাৰ তুলিরাম ৰংহাঙে। কংগ্ৰেছ দলে যেতিয়া শাসনত আছিল কংগ্ৰেছৰ শাসনৰ দিনতেই অশান্ত হৈ পৰিছিল কার্বি আংলং। কার্বি আংলং নৰহত্যাৰ ঘটনা সংঘটিত হৈছিল, সৃষ্টি হৈছিল উগ্ৰপন্থী, কার্বি কুকি, কার্বি ৰেংমা আদিৰ জনগোষ্ঠীয় সংঘাতে মূৰ দাঙি উঠিছিল। সেই সময়ত কংগ্ৰেছ চৰকাৰৰ শাসন চলি আছিল। আৰু কেইবাটাও এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে দেবব্রত শইকীয়াৰ পিতৃ প্ৰয়াত হিতেশ্বৰ শইকীয়াৰ দিনতে, সেই সময়ত কংগ্ৰেছ চৰকাৰৰ দিনত ভংগ কৰি দিয়া হৈছিল কার্বি আংলং স্বায়ত্তশাসিত পৰিষদখন। লগতে কংগ্ৰেছে কোনো কাৰণতেই কার্বি আংলঙৰ লোকসকল শান্তি সম্প্ৰীতিৰে বাস কৰি থকাটো তেওঁলোকে নিবিচাৰে বুলি এটা গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তুলিরাম ৰংহাঙে। কাৰণ কংগ্ৰেছে শান্তি নিবিচাৰে, যাৰ বাবে তেওঁলোকে এনেধৰণৰ মিছা অভিযোগ অপবাদ জাপি দিয়া হৈছে বা তেওঁৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাইছে বুলি উল্লেখ কৰিছে তুলিরাম ৰংহাঙে। অৱশেষত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে, 100 কোটি টকাৰ কেলেংকাৰী যি প্ৰসংগ উত্থাপন হৈছিল বা যি তেওঁলোকে অভিযোগ দাঙি ধৰিছিল সংবাদ মাধ্যমৰ আগত দেবব্রত শইকীয়াই বা কংগ্ৰেছে, তেওঁলোকে কিন্তু সেই সম্পৰ্কত যি যাৱতীয় প্ৰামাণিক তথ্য সেই তথ্য কিন্তু তেওঁলোকে দিব পৰা নাই। বিপৰীতে তেওঁলোকেও কিন্তু এই অভিযোগ সত্য বুলি তেওঁলোকে প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিছিল বা অভিযোগ উত্থাপন কৰিছিল। কিন্তু তুলিরাম ৰংহাঙে শেহতীয়াকৈ যেতিয়া মুখ খুলিলে তেওঁ তথ্য প্ৰমাণ বিচাৰিছে, লগতে তেওঁ যদি পত্নীৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ উলিয়াব পাৰে তেনেহ'লে তেওঁ ৰাজহুৱা জীৱন ত্যাগ কৰিব, ৰাজনীতি ত্যাগ কৰিব বুলি তেওঁ প্ৰত্যাহ্বান জনাইছে। অৱশ্যে এই সম্পৰ্কত এতিয়াও বিৰোধী দলপতি নেতা দেবব্রত শইকীয়াই কোনো ধৰণৰ মন্তব্য দিয়া নাই, কংগ্ৰেছৰ কোনো নেতাই এই সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই। হয়তো আদালতৰ দ্বাৰস্থ হ'ব তুলিরাম ৰংহাং, মানহানি গোচৰ তৰিব দেবব্রত শইকীয়াৰ বিৰুদ্ধে, তেওঁৰ বিৰুদ্ধে অপপ্ৰচাৰ তোলাৰ অভিযোগ তুলি। লগতে আৰু এটা কথা তেওঁ কৈছে যে 3জনকৈ ব্যক্তিয়ে তুলিরাম ৰংহাঙৰ বিৰুদ্ধে
এখন রাজহুয়া স্বার্থ জড়িত আবেদন দাখিল করেছিল গুয়াহাটী উচ্চ ন্যায়ালয়ত। আর সেই উচ্চ ন্যায়ালয়ত দাখিল করা আবেদনের ভিত্তিত ন্যায়ালয়ে তুলিরাম রংহাঙর সপক্ষে রায় দিয়া বলি দাবি করেছে। গতি সমগ্র বিষয়টি এটা অভিযোগ প্রতি অভিযোগের মাজত চলি আছে। দুইপক্ষ প্রমাণের কথা কৈছে, কিন্তু কংগ্রেস নেতা দেবব্রত শইকীয়াই কেনে ধরনের প্রমাণ দাখিল করব পাৰিব বা কেনে ধরনের প্রমাণ করব পাৰিব যে এই 100 কোটি টাকার কেলেঙ্কারি প্রকৃততে সংঘটিত হয়েছে কার্বি পাহাড়ত। আর তুলিরাম রংহাঙে যেহেতু প্রত্যাহ্বান জানাইছে, এই প্রত্যাহ্বানক কেনে ধরনের গ্রহণ করে বিরোধী দলপতি নেতা দেবব্রত শইকীয়া তথা কংগ্রেস নেতা আর কংগ্রেস দলে, এই সমগ্র বিষয়টি হয়তো অপেক্ষা করব লাগিব। কারণ দুইপক্ষের অভিযোগ প্রতি অভিযোগের মাজতে কিন্তু চর্চা চলিছে যে সঁচাকৈয়ে কার্বি আংলঙত 100 কোটি টাকার কেলেঙ্কারি সংঘটিত হয়েছিল নাকি। যদিহে হয়েছিল তেনেহলে কোনে সংঘটিত করেছিল, আর যদিহে সংঘটিত হয়েছিল তেনেহলে দেবব্রত শইকীয়া তার প্রামাণিক তথ্যসহ সকলো আগলে সংবাদ মাধ্যমের আগলে বা রাইজর আগলে উলিয়াই দিব পারিবনে নাই, সেয়াও আজির তারিখত একটা ডাঙর প্রশ্ন। কিন্তু তারবাবে কিছু অপেক্ষা করব লাগিব, কারণ তুলিরাম রংহাঙর প্রত্যাহ্বানক কেনে ধরনের গ্রহণ করে দেবব্রত শইকীয়ায়।